ট্রাম্পত কই অযোগ্য আৰু কোনো নাই জ্ঞান বুদ্ধি সাহক একোৱে নাই ট্রাম্পৰ ট্রাম্পে নিজকে অযোগ্য বুলি প্ৰমাণ দিছে কমলা খেৰিছে একমাত্র গণতান্ত্রিক বিকল্প কমলার পক্ষত পুনপুটিয়া কই নামিল নিউইয়র্ক টাইমস নমস্কার মই উৎপল আমেরিকার রাষ্ট্রপতির নির্বাচনলৈ মাজত মাত্র 35 দিন বাকি ঠিক এনে এক সময়ত আমেরিকা যুক্তরাষ্ট্রত ঘটিছে এক চমকপ্রদ ঘটনা নিউইয়র্ক টাইমসৰ দৰে প্ৰতিষ্ঠিত সংবাদপত্র এবার নামি পৰিছে ডেমোক্রেটিক দলৰ প্ৰার্থী কমলা খেৰিছৰ পুনপতিয়া সমৰ্থনত কাকতখনৰ 30 ছেপ্টেম্বৰৰ সম্পাদকীয় ৰিপাব্লিকান প্ৰার্থী ডনাল্ড ট্রাম্পক কঠোৰৰ পৰা কঠোৰতম ভাষাৰে সমালোচনা কৰাই নহয় কমলা খেৰিছক মুকলিকৈ সমৰ্থন প্ৰদান কৰিছে মন কৰিবলগীয়া কথাটো হ'ল নিউইয়র্ক টাইমসৰ এই সম্পাদকীয় লিখিছে ঐতিহ্যমণ্ডিত কাকতখনৰ আটাইকেইজন জ্যেষ্ঠ সম্পাদকে এই সম্পাদকীয়ৰ প্ৰথম দফাত লিখা হৈছে এইদৰে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি পদৰ বাবে ডনাল্ড ট্ৰাম্পতকৈ অযোগ্য প্ৰাৰ্থীৰ কল্পনাই কৰিব নোৱাৰি ব্যক্তি স্বাৰ্থক দেশতকৈ আগস্থান দি তেওঁ নিজেই নিজকে এই পদৰ বাবে নৈতিকভাৱে অযোগ্য বুলি প্ৰমাণ কৰিছে তেওঁৰ মাজত ৰাষ্ট্ৰপতি পদৰ বাবে থাকিবলগীয়া জ্ঞান নৈতিকতা সহানুভূতি সাহস সংযম বিনম্ৰতা আৰু অনুশাসনৰ অভাৱ বুলি নিজেই প্ৰমাণ কৰি দিছে ট্রাম্পৰ ওপৰত থকা বহু অপৰাধজনিত অভিযোগ বৰ্জিত বয়স নীতিৰ ক্ষেত্ৰত মৌলিক ৰুচিৰ অভাৱ আৰু সহযোগীসকলৰ বিচিত্ৰতা এইসমূহ অযোগ্যতাই ৰাষ্ট্ৰপতি হিচাপে কৰ্তব্য পালনৰ ক্ষেত্ৰত যে তেওঁৰ সক্ষমতা সীমিত তাক প্ৰমাণ কৰে এয়া সন্দেহাতীত আৰু দুৰ্ভাগ্যজনক সত্য যে ডনাল্ড ট্ৰাম্প ৰাষ্ট্ৰপতি পদৰ বাবে যোগ্য নহয় এইবাবেই দেশৰ সুস্বাস্থ্য আৰু গণতন্ত্ৰৰ স্থিৰতা বিচৰা যিকোনো ভোটাৰে তেওঁক দ্বিতীয়বাৰৰ বাবে নাকচ কৰা উচিত আৰু সেইবাবে ভোটাৰসকলৰ যিকোনো ৰাজনৈতিক বিৰোধিতাৰ পাছতো কমলা খেৰিছে হৈছে একমাত্ৰ দেশপ্ৰেমিক পচন্দ হাজাৰ অসহমতৰ পাছতো কমলা খেৰিছক সমৰ্থন জনাবলৈ আহ্বান জনাই নিউয়ৰ্ক টাইমছৰ 30 ছেপ্টেম্বৰৰ সম্পাদকীয়ত লিখা হৈছে যে এগৰাকী সমৰ্পিত সেৱকৰ ৰূপত সংবিধানৰ প্ৰতিপালন আৰু সংবিধানৰ প্ৰতি দায়িত্ব পালনৰ ক্ষেত্ৰত তেওঁ নিজৰ দায়বদ্ধতা প্ৰমাণ কৰিছে এই দৌৰত এতিয়া কমলা খেৰিছ অকলেই থিয় হৈ আছে সকলো ভোটারৰ বাবে তেওঁ নিশ্চয় পছন্দৰ নহ'ব পাৰে বিশেষকৈ যিসকল ভোটার প্ৰৱৰ্জন মূল্যবৃদ্ধি আৰু হিংসা নিয়ন্ত্ৰণত চৰকাৰৰ ব্যৰ্থতাক লৈ ক্ষুব্ধ হৈ আছে তেওঁলোক পূৰ্বৰ চৰকাৰৰ ভূমিকাত নিৰাশ হ'ব পাৰে তাৰ পাছতো আমি খেৰিছৰ তুলনা তেওঁৰ প্ৰতিদ্বন্দ্বীৰ লগত কৰাটো বিচাৰিম কিয় ভোট দিব লাগে কমলা খেৰিছক তাৰ কাৰণো ব্যাখ্যা কৰা হৈছে নিউয়ৰ্ক টাইমছৰ সম্পাদকীয়ত লিখিছে এইদৰে এইবাৰৰ নিৰ্বাচনত চৰকাৰৰ নীতিসমূহ গুৰুত্বপূৰ্ণ হ'ব বহু আমেৰিকান নাগৰিক এখন অস্থিৰ আৰু অক্ষম পৃথিৱীত নিজৰ সন্তানৰ ভৱিষ্যতক লৈ শংকিত তেওঁলোকৰ বাবে স্পষ্টভাৱে কমলা খেৰিছ আটাইতকৈ উৎকৃষ্ট বিকল্প তেওঁ নিজৰ কাৰ্যালয়ৰ ক্ষমতা আমেৰিকানৰ জৰুৰী প্ৰয়োজনসমূহ ভালদৰে পূৰণ কৰিবলৈ প্ৰয়োগ কৰিব ঘৰ ক্ৰয় সহজসাধ্য সৰু ব্যৱসায় সহায় আৰু শ্ৰমিকৰ সহায়ৰ বাবে তেওঁ প্ৰতিশ্ৰুতিবদ্ধ ইয়াৰ বিপৰীতে অধিক কৰ্কৰ্টনৰ দৰে ট্ৰাম্পৰ আৰ্থিক নীতিয়ে বেছিভাগ ধনী মানুহকে সহায় কৰিব লগতে অত্যধিক মাচুলে দুখীয়া আৰু মধ্যবিত্তৰ ক্ৰয় ক্ষমতা অধিক অসহনীয় কৰি তুলিব বিদেশ নীতিৰ ক্ষেত্ৰতো ট্ৰাম্প আৰু খেৰিছৰ দৃষ্টিভংগীৰ পাৰ্থক্য বুজাই দিয়া হৈছে নিউয়ৰ্ক টাইমছৰ এই বিস্তৃত সম্পাদকীয়টোত য'ত লিখা হৈছে যে বৈদেশিক নীতিৰ ক্ষেত্ৰত খেৰিছে সমভাৱাপন্ন দেশৰ সৈতে মিত্ৰতাৰ অধিক দৃঢ় কৰিব লাগিব যিয়ে দীঘলীয়া সময়ৰ বাবে বিদেশত আমেৰিকাৰ আগ্ৰহক সম্প্ৰসাৰিত কৰাত সহায় কৰিব ইয়াৰ বিপৰীতে ট্ৰাম্প যিয়ে দীঘলীয়া সময় ভ্লাডিমিৰ পুটিন ভিক্টৰ আৰ্ভান আৰু কিম জং উনৰ দৰে ব্যক্তিক প্ৰশংসা কৰিছে তেওঁ গণতান্ত্ৰিক মিত্ৰতাসমূহ ভংগ কৰাৰ বাবেও ভাবুকি দিছে খেৰিছে জলবায়ু পৰিৱৰ্তনৰ দৰে গোলকীয় সমস্যাৰ গোলকীয় সমাধানৰ আৱশ্যকতা অনুভৱ কৰে এই ক্ষেত্ৰত লক্ষ্য প্ৰাপ্তিৰ বাবে উদ্যোগ আৰু প্ৰযুক্তি খণ্ডত জো বাইডেনৰ বৃহৎ বিনিয়োগ অব্যাহত থকাটো জৰুৰী কিন্তু ট্ৰাম্পে সৰ্বগ্ৰহণযোগ্য বিজ্ঞানক অস্বীকাৰ কৰে নিম্ন কাৰ্বনৰ শক্তিৰ প্ৰতি তেওঁৰ অৱমাননা জীৱাশ্মৰ ইন্ধনৰ প্ৰতি অবাস্তৱ আনুগত্যৰ সৈতে মিলি যায় ট্ৰাম্প ৰাষ্ট্ৰপতি হ'লে প্ৰথম দিনটোতেই তেওঁ চৈৰাচালী হৈ উঠাৰ ধেমালি বাস্তৱ হৈ পৰিব পাৰে বুলিও একেটা সম্পাদকীয়ত আশংকা কৰা হৈছে কাৰণ ডনাল্ড ট্ৰাম্পে ৰিপাব্লিকান দলটোকে সলনি কৰি পেলাইছে যিটো দল এটা সময়ত নিজৰ নীতিক লৈ গৰ্বিত আছিল সংবিধান আৰু আইনৰ প্ৰতি দায়বদ্ধ হৈছে সেয়া এতিয়া ট্ৰাম্পৰ ক্ষমতাত আৰোহণৰ এটা যন্ত্ৰত পৰিণত হৈছে কমলা খেৰিছে এইবাৰৰ একমাত্ৰ পচন্দ বুলি নিউয়ৰ্ক টাইমছৰ সম্পাদকীয়টোৰ মুখনি মৰা হৈছে নিৰ্বাচনৰ 35 দিন পূৰ্বে ঐতিহ্যমণ্ডিত কাকতখনৰ এই স্পষ্ট আৰু শক্তিশালী সম্পাদকীয়ই এতিয়া আমেৰিকাৰ ৰাজনীতিত জোকাৰণিৰ সৃষ্টি কৰিছে